নমস্কাৰ ফ্ৰেণ্ডছ, মোৰ চেনেল জাহিৰ 365লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক ক'বলৈ ওলাইছোঁ এটা অতি দৰকাৰী বস্তু, আৰু সেই দৰকাৰী বস্তুটো আপোনালোকক সদায় দৰকাৰ হয়। আৰু সেই বস্তুটোনো কি আপোনালোকে জানিব যদি বিচাৰে তেন্তে এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক। আৰু যোনে যোনে মোৰ এই চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব। মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ, আমি সকলোৱে আজিকালি এণ্ড্ৰইড বা স্মাৰ্টফোন ইউজ কৰোঁ। এণ্ড্ৰইড বা স্মাৰ্টফোনৰ যেতিয়া মেমৰি কমি আহে বা আউট অফ স্পেচ বুলি কয়, আমি ফটো ক্লিক কৰোঁতে বা ভিডিঅ'বোৰ লওঁতে লওঁতে যেতিয়া মেমৰিবোৰ কমি আহে, তেতিয়া আমি কি কৰোঁ, অতি দৰকাৰী ফটো বা ভিডিঅ'বোৰ আমি কি কৰোঁ, আমাৰ গেলেৰীৰ ফালৰ পৰা আমি ডিলিট কৰি দিওঁ। আকৌ নতুন ভিডিঅ'বোৰ পাবৰ কাৰণে, নতুন ফটোবোৰ পাবৰ কাৰণে, যি আমি ফটোবোৰ ডিলিট কৰি দিলোঁ, সেই ফটোবোৰ আমি কি হয় আমাৰ আকৌ তিনিমাহ দুমাহ ছমাহ মূৰত আকৌ দৰকাৰ হয়। সেই ডিলিট কৰি দিয়া ফটোবোৰ আমি কেনেকৈ পাব পাৰোঁ, সেইবোৰ পোৱাৰ এটা উপায় আছে। আপোনালোকে চাই থাকক মই কেনেকৈ পাব পাৰি, এইটো আপোনালোকক মই দেখুৱাই দি আছোঁ। আপোনালোকে পোনপ্ৰথমতে যাওক গেলাৰী ফাইললৈকে। গেলাৰী ফাইলত থকা চাওক, এইবোৰ মোৰ নিজৰ ভিডিঅ' হয়, এইবোৰ মোৰ পাৰ্চনেল ভিডিঅ' হয়। এই ফটোবোৰ মই কি কৰিছোঁ, অল ছিলেক্ট কৰি লৈছোঁ। ছিলেক্ট কৰি মই কি কৰিলোঁ, ডিলিট কৰি দিলোঁ। চাওক মোৰ গেলাৰী ফাইলত থকা সকলোবোৰ ফটো ডিলিট, এটা আহি গৈছে ন' পিকচাৰ বুলি আহি গৈছে, টেক পিকচাৰ উইথ কেমেৰা অৰ এড এ ফটো ফল্ডাৰ ইন ছেটিং। তো ঠিক আছে, মই এতিয়া এই ফটোবোৰ আকৌ ঘূৰাই আনিম, কেনেকৈ আনিম আপোনালোকে চাওক। আপোনালোকে যাব লাগিব এটা প্লে ষ্ট'ৰ একাউণ্টলৈকে। প্লে ষ্ট'ৰ একাউণ্টত গৈ পেলাই আপোনালোকে ইয়াতে চাৰ্চ কৰিব লাগিব ডিস্ক ডিগাৰ বুলি পেলাই, DISK চাওক আহি গৈছে, ডিস্ক ডিগাৰ ফটো ৰিকভাৰী। আপোনালোকে এইটো ইনষ্টল কৰিব লাগিব, মোৰ তাত অলৰেডি ইনষ্টল আছে, সেইকাৰণে ইয়াতে অ'পেন বুলি আৰু আনইনষ্টল বুলি আহিছে। তেন্তে আপোনালোকে এতিয়া কি কৰক, অ'পেন কৰক। মই অ'পেন কৰি দিলোঁ। ষ্টাৰ্ট বেচিক ফটো স্কেন বুলি দেখিছে আপুনি, ষ্টাৰ্ট বেচিক ফটো স্কেন কৰি দিয়ক। চাওক মোৰ এই ডিলিট হৈ যোৱা ফটোবোৰ আহি আছে। চাওক এইবোৰ ফটো মই অকণমান আগতে ডিলিট কৰি দিছিলোঁ। চাওক সকলোবোৰ আহিছে, তলত চাওক আপোনালোকে, চাওক স্কেনিং ষ্টৰেজ বুলি আহিছে, চাওক স্কেনিং হৈ আছে, স্কেনিং কৰি আছে। এতিয়া আপুনি কি কৰিব লাগিব, এই ফটোবোৰ আপুনি প্ৰেছ কৰক আৰু ছিলেক্ট কৰক। আপুনি ওপৰত চাওক, ৰাইট ছাইডে ওপৰত চাওক, তিনিটা ডট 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 আছে, ইয়াতে আপুনি ক্লিক কৰি পেলাই ছিলেক্ট অল কৰক। কৰি চাওক এইটো ওপৰতে একেবাৰে ওপৰত চাওক ৰিকভাৰ বুলি আছে, আপুনি ৰিকভাৰ কৰি দিয়ক। ক'ত কৰিব, ছেভ দ্য ফাইল টু এ কাষ্টম, আপুনি য'ত কৰে আপোনাৰ কথা, মই ছেভ দ্য ফাইল টু এ কাষ্টম কৰি দিলোঁ। চাওক ইয়াতে ছিলেক্ট কেমেৰা, কেমেৰাত আনিলোঁ। চাওক সকলোবোৰ আহি আছে, সকলোবোৰ আহি আছে। চাওক এতিয়া বেক কৰোঁ, ইয়েছ। এতিয়া আকৌ মই যাম গেলাৰী ফাইললৈকে, গেলাৰী ফাইল চাওক আহি আছে, কামিং চুন। হৈ আছে কাৰণে অকণমান টাইম লাগিছে। এইবোৰ চাওক মোৰ আগৰ সেই ভিডিঅ'বোৰ, সেই ফটোবোৰ চাওক আহি গৈছে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে, আশা কৰোঁ ভিডিঅ'টো চাই পেলাই ভাল পালে। তেন্তে আগত কোৱাৰ দৰে আজিও কওঁ, আপোনালোকে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব একেবাৰে নাপাহৰিব। ধন্যবাদ।